how are you? Assalamualaikum, namaskar, welcome back to my YouTube channel. Aur apnalai mok dekhi se ekdom mera bhoyongkor report moi ki korisu mane eto video ma short dim ta apnalake short chabo ha yar review to morning share korim mane eneke manile hanu curl hoisile to to motu chuli straight hoy no aro permanent straight koi thua ase to tar pasot no eto curl hoy no mo take testing korbo karone short video to salo no bahut mane bahute kori ase to mo helu mo try korisu more straight permanent straight হয় তো আসলে কি হয় না হয় তো এখানে মই রেডি হৈ গলো এটা ভাত খাম তারপর হুম আর মর্নিং রেজাল্ট দিম কিন্তু রাতে মোজা কোত যায় মই কোনে জানো তো ভাবিলো ভিডিওটো মই এটা পাই স্টার্ট কৰি মর্নিং কিটা আপোনালোককো দেখাও পাৰিম না রেজাল্ট কি হয় আর আপোনালোকে শর্টটো সাবো হ্যাঁ তো বলো ভিডিওটো আরম্ভ কৰো একদম ভালকে ওয়েলকাম মই আপোনালোকক মর্নিং জনাম বৰ ওয়েলকামটো জনালে কিন্তু ভালকে কথা পাতি মর্নিং তো সাইজৰ ভিডিওটো হে খলে গৈ যদি নতুন গুমাই চাইছেন প্লিজ লাইক শেয়ার চ্যানেল সাবস্ক্রাইব কৰিলে একেবাৰে নাপাহিব তো বলো আমি ভিডিওটো আরম্ভ কৰো Hey guys, good morning. Hello. এতিয়া জলপান চলপান বনাই একেবাৰে আজৰি মানে টিফিন চিফিন ভৰাই মেলি ধুনীয়াকৈ আজৰি হ'লোঁ তাৰপৰা এতিয়া মই হ'ল আপোনালোকৰ চুলিখিনি এবাৰ অলপ অলপ গ'লগৈ কিন্তু ধুনীয়াকৈ হৈছিলে মানে আৰু বেটাৰকৈ কৰা হ'লে আৰু বেটাৰকৈ হ'লহেঁতেন কিন্তু ৰাতিটো টোপনিত আৰু কি হৈছে কি হৈছে এপাত মোজা ফুল খাই গ'ল গমেই নাপাওঁ তাৰপিছত ৰাতিপুৱাহে গম পাইছোঁ তথাপিও হৈছিলে ধুনীয়াকৈ মই আপোনাৰ শ্বৰ্টটো চাবগৈ শ্বৰ্টৰ লিংকটো মই তলতে দি দিম চাব খালি আপোনালোকে তলতে দি দিম চাব খালি তেতিয়া ধুনীয়াকৈ ৰিজাল্টটো পাব ধুনীয়াকৈ হৈছিলে খালি মোৰ চুলিটো ষ্ট্ৰেট ন তাৰপৰা মই কি কৰিলোঁ পূৰা সমানকৈ ফনিয়াই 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 কি কৰিলোঁ ৰিবনাল লগাইলোঁ তো কাৰণ কেলৈ চুলিটো মই আজি নুধুওঁ ন অকল ফোন বেকা হৈ থাকিলে মোৰ ভাল নালাগিব সেইটো কাৰণে তথাপি এতিয়া এইখিনি চাওঁ অকণমান হৈ আছে এইটো বস্তু কিন্তু ভাল লাগিছিলে মানে ধুনীয়া লাগিছিলে মই আপোনালোকৰ লিংকটো দিম আপোনালোকে কিন্তু চাব গৈছিল তো এতিয়া মোৰ আজি এক্সাৰচাইজ নাই আজি মোৰ য়োগা নাই য়োগা আজি মোৰ অফ আছে তো মানে আজি ৰেষ্ট দিছে মিষ্টাৰে কৰি আছে পুৰা তাৰপৰা এতিয়া খালি মই কি কৰিলোঁ টিফিন চিফিন ভৰাই মেলি চব ৰেডি হ'লোঁ তাৰপিছত বিগ বছ অলপ চাইছিলোঁ আৰু নহয় আৰু ভাবিছিলোঁ এডিটিং অলপ আছে সেইখিনি কমপ্লিট কৰি লওঁ বুলি তো ঠিক আছে ভিডিঅ'টো চাই যাব সকলোৱে কি কৰোঁ নকৰোঁ সকলোবোৰ দেখাই থাকিম যদি নতুন কোনোবাই চাই তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তো বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ একেলগে মৰ্ণিঙৰ পৰা একদম নতুন শুৰুৱাত তো চাই যাব একদম হাই গাইজ গুড মৰ্ণিং এতিয়া হৈছে 5:35 আৰু আজি হৈছে 26 জানুৱাৰী আৰু আজি সৰস্বতী পূজা তো সেইবাবে অলপ সোনকালে যাব লাগিব পাৰ্লাৰত মই এতিয়া সোনকালে উঠিলোঁ উঠি মুখ হাত ধুই মেলি পৰঠা বনালোঁ জলপান খাই মেলি এক্সাৰচাইজ কৰি মেলি ৰেডি হ'লোঁ তাৰপিছত এতিয়া ভাবিছোঁ ওলাই লওঁ সোনকালে আৰু এতিয়া 7:30 হৈ গৈছে মিষ্টাৰ উঠিলে মিষ্টাৰ ওলাইছে আৰু মই ওলাই আছোঁ মানে আজি সৰস্বতী পূজা যে সেইকাৰণে অলপ সোনকালে যাব লাগিব যিহেতু ৰাতিপুৱা টাইমতে ছোৱালীবোৰ বেছি হ'ব ন আৰু আজি হৈছে 26 জানুৱাৰী তাতে বন্ধ বুলি মানে 18 ঘণ্টীয়া বন্ধও দিছে তাকে বহুত কনফিউজন হৈ আছে কি হয় কি হ'ব কি নহ'ব তথাপিতো যাবতো লাগিবই কাৰণ অবভিয়াছলি সৰস্বতী পূজা ছোৱালীবোৰ এনেও ওলাব তো তাকে ভাবি এতিয়া ৰেডি হৈ গ'লোঁ আৰু এতিয়া যাওঁ ইমান বেছি ঠাণ্ডা লাগিছে নহয় ৰাতিপুৱা টাইমটো খুব ঠাণ্ডা লাগে কিন্তু দিনত আকৌ গৰম এইয়া চাওক মই ৰেডি হৈ গ'লোঁ আৰু খুব মৰ্ণিঙতে ৰেডি হৈও ভাল লাগে সোনকালে উঠি সোনকালে ওলালে ফ্ৰেছ লাগে বহুত ভাল লাগে তেতিয়া তো এতিয়া যাওঁ আপোনালোকক পাৰ্লাৰত গৈ লগ পাম চাই যাব ভিডিঅ'টো একদম শেষলৈকে হাই গাইজ পালোহি পাৰ্লাৰ আৰু পাৰ্লাৰ পাই চব চাফা তাফা কৰি ধুনীয়াকৈ মচি মেলি এতিয়া বহিছোঁ মাত্ৰ চব ক্লিন কৰি ল'লোঁ এতিয়া বস্তু কাৰণ কালি ৰাতি যোৱাও দিয়ে আৰু বগৰী গুটিলে ৰাতিপুৱা বগৰীতে খাই দিছোঁ বগৰী মানে কি মই নিমখত দি থৈছিলোঁ তো দুটামান বেগতে লৈ আহিছিলোঁ লৈ পিনি মই এটা খাই লওঁ কামুৰি থাকোঁতে গুটিটো কামুৰি কামুৰি খাই থাকিলে ভাল লাগে তো এতিয়া বহি আছোঁ ইয়াৰ পাছত কি হয় কাম যিমান বেছি ভিৰ হৈ যায় নাজানো সেইকাৰণে ভাবিলোঁ ভিডিঅ' এটা কৰি থওঁ বুলি তো ঠিক আছে চাই যাব শেষলৈকে ভিডিঅ'টো আৰু যদি নতুন কোনোবাই চাই তেতিয়া প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিলে পাহৰিব তো হেই গাইজ মই ওলাই মেলি এতিয়া ৰেডি হৈ গ'লোঁ সৰস্বতী চাবলৈ যাওঁ মানে সৰস্বতী
কিমান ভর্তি হয়ে আছে চাই সঙ্গে মিস্টারক লো যাও মিস্টার মই যাও তো কাম বন হয়ে গেল আজরি হলে এটা এটা বাজছে এটা বাজার আজরি হয়েছে পুরা কারণ আজি 26 জানুয়ারি ন হেতু কারণে শালিব অহা অলপ লেট হয়েছে আর এটা শালিব দেখি দেখি অকমান যাও যাও ফিলিং দো হয়েছে যে যাও কিন্তু ড্রেস মই বেলে কো না নে কারণ নাই অনা এটু কারণে মনু না যায় তো গম পায় মানে 100% মন না যায় তো এটু কারণে মই হইল যে এটু ড্রেসে পিনি যাও আর এটু পিনি পিনি মই কামও হয়ে যাব পার্লার আর সরস্বতী পূজা চাই আহিব পারিম দলৰ ওচৰে যাম দলৰ ওচৰত বহুত বেছি ভিৰ হৈ থাকে আপোনাক দেখাম আজি মোৰ ভিডিঅ'ত চাই থাকিব যিমানগণ বৰ সিমানগণ দেখাবলৈ চেষ্টা কৰিম মই যাওঁ হে এতিয়া কিমান কি হৈছে কোনো তাতে আজি 26 জানুৱাৰী কিমান মানে মানুহ হৈছে নহৈছে ঠিকান নাই ন তো এতিয়া আজৰি হৈছোঁ এটা বজাত পুৰা আৰু মই অকণমান মেকআপ কৰি মেকআপ নাই কৰা চৰি মই অকণমান ময়শ্চাৰাইজাৰ লগালোঁ তাৰপিছত অকণমান কাজল লগালোঁ অকণমান মাস্কাৰা তাৰপিছত চুলিখিনি ঠিক কৰিলোঁ অকণমান আইব্ৰ' কৰিলোঁ তো হৈ গ'ল আৰু লিপষ্টিকটো আছিলেই তো এতিয়া যাওঁ বোলক আমি সৰস্বতী চাংগে তাৰপাছত দেখাই যাম সকলোবোৰ চাইজৰ ভিডিঅ'টো একদম শেষলৈকে মানে কি বাপৰে গাইজ ভিৰটো দেখিছেনে বাৰু ইমানেই বেছি ভিৰ হৈছে নহয় সঁচাকৈ মানে চাবলগীয়া পৰিৱেশ হৈছে একদম শিৱৰাত্ৰিৰ নিচিনা লাগিছে শিৱৰাত্ৰি আহি আছে 17 ফেব্ৰুৱাৰীৰ পৰা এবাৰ আপোনালোকক ওপৰ উঠিপিনি দেখাই দিওঁ চাওক কিমান বেছি ভিৰ মানে একো মানে তেনেকুৱা ধৰক আজি 26 জানুৱাৰী বন্ধ দিছিলে এনেকুৱা একো ফিল নাইয়ে হোৱা মানে একদম মানে আগৰ নিচিনা সৰস্বতী পূজাই হৈছে একো ডিফাৰেঞ্চ নাই মানে ছোৱালীক একোৱেই ৰখাব নোৱাৰে নহয় জানো তো বলক আমি এতিয়া এণ্ট্ৰি লওঁ কিন্তু বহুত বেছি ভিৰ ন কোনফালে যাম কোনফালে নাযাম নিচিনাই লাগিছে তো এক পাক আপোনালোকক দেখাম কিমান হৈ আছে মানুহ এই হেৰি আহে নহয় ৱাইল্ড পিজি আহে নহয় ৱাইল্ড পিজি যে এই হেৰি প্ৰেং কৰে যে ইয়াত মানে মোক নিজকে কিবা অকৰ্ড ফিল লাগি গৈছে কাৰণ চবেই শাড়ী মেখেলা চাদৰ আৰু মই চুইজাৰ পিন্ধি আছোঁ এনেকুৱা নিচিনা লাগিছে মানে কিবা লাগিছে নিজক নিজে সৰুৰ পৰা ডাঙৰলৈকে একেবাৰে আপোনাৰ মেখেলা চাদৰ শাড়ী এইবোৰে আৰু একদম ধুনীয়া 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 ধুনীয়াকৈ চব আহিছে মানে দেখি বহুত বেছি ভাল লাগিছে আমাৰ নিজৰ দিনবোৰ মনত পৰি গৈছে যে আমিও আগতে এনেকৈ আহিছিলোঁ বুলি তো আমি আহি পালোহি ন শিৱদৌললৈ কিন্তু সঁচাই বহুত বেছি কিবাকিবি স্মৃতি সোমাই থাকে ইয়াত আমিওতো এটা সময়ত আহিছিলোঁ আৰু কি কয় ফূৰ্তি কৰিছিলোঁ ন তাত তেনেকুৱা কিছুমান স্মৃতি থাকে ভাল লাগে ন আহিলে চবকে দেখি ভালো লাগিছে চব মানে পূৰা ধুনীয়া ধুনীয়াকৈ চব আহিছে সকলোবোৰ ছোৱালীবোৰ লগতে ল'ৰাবোৰো বহুত বেছি ধুনীয়াকৈ আহিছে ষ্টাইলত আহিছে পূৰা আৰু আগলৈ এইফালে আছে বহুত ছোৱালী আছে এইফালে কিন্তু মন নাই যোৱা এইফালে যাবৰ কাৰণে মন নগৈছে আৰু হেই গাইজ আজিৰ দিনটোৰ মোৰ এটা ভাল লগা সময় মানে এইটোৱে যে মই সোমাওঁতে কৈছিলোঁ ৱাইল্ড পিজি আহে ইয়াত প্ৰত্যেকবাৰ মানে সৰস্বতী পূজাত আহে আৰু ভিডিঅ'বোৰ চাওঁনো গম পাওঁ কিন্তু মই ফাইনেলি মানে মুখৰ আগত দেখি গ'লোঁ তেওঁলোকে কেনেকৈ ভিডিঅ' শ্বুট কৰে কেনেকৈ কৰে মানে বিহাইণ্ড দ্য চিন হৈ গৈছে আৰু মানে অফ কেমেৰাত চাওক না কেনেকৈ প্ৰেংক কৰিবলৈ যায় মানে কি যে মই একদম ৰখি পিনি চাই আছোঁ আমি মই আজি মানে ফাৰ্ষ্ট টাইম তেওঁক দেখিলোঁ আৰু তেওঁ কেনেকৈ ভিডিঅ' কৰিব যায় কেনেকৈ কৰে মানে এতিয়া শ্বুট কৰি আছিলে ভিডিঅ' প্ৰেংক পোৱা নাই তেনেকুৱা ভাল এয়া টিমটো এইটোৱে নেকি ন আজি মই পুৰা দেখাই দিছোঁ পুৰা ফ'কাছত থকা টাইমটো দেই প্ৰেং কৰিবলৈ বিচাৰি আছে পুৰা পোৱা নাই দেই সঁচাই কিন্তু কিবা এটা ভাল লাগি গ'ল আৰু মোৰ ওচৰলৈ যাম লাগিছে কিন্তু তেওঁ ভিডিঅ' শ্বুট কৰি আছে ন সেইকাৰণে যাব পৰা নাই ভাবিছোঁ কোনোবা এটা চান্স পালে যাম আৰু ৰখি আছোঁ সেইবাবে এইফালে ছোৱালীকেইজনীয়ে কিবা এটা কৈ আছে দেই আমি শুনিছিলোঁ আৰু আমাক কৰিব নালাগে বেলেগক কৰিব যোগনে কিবা এটা কৈছে তেনেকৈ অলপ অলপ শুনিছোঁ কিন্তু ভাল লাগিলে আজি বহুত বেছি ভাল লাগিলে যদি পাৰোঁ ভিডিঅ' কৰিম ওচৰত গৈ পিনি যদি লগ পাওঁ মানে ওচৰত মই কিন্তু চেষ্টা কৰিছোঁ যাবৰ কাৰণে কিন্তু তেওঁ ভিডিঅ' কৰি আছে ন সেইটো কাৰণে যাবলৈ বেয়া লাগিছে কাৰণ প্ৰেংক কৰি আছে ন ভালো লাগে তো ভাবিছোঁ আৰু যাম বুলি আমি গৈ আছোঁ দেই
তেওঁলোকৰে প্ৰেংক এটা কৰি দিব লাগে দে ৰা বিচাৰি আছে কেমেৰা আৰু আমি তেওঁক বিচাৰি আছো পালো আৰু দেই লগ কি কৰিলো ভিডিঅ' কৰিব নহ'লে কিন্তু ফটো দুখন মাৰি ল'লো ভাল লাগিলে সদায় মোবাইলত ভিডিঅ'ত চাই থাকো ন কিন্তু এতিয়া লাইভ দেখিলো ভাল লাগিলে আৰু আহিলো কাৰণে দেখিলো চাগে তো এতিয়া আমি ভাবিছো ওলাই যাওঁ বুলি আৰু বেছি দেৰি নকৰো মানে বেছি নাথাকো বুলি বহুত বেছি হ'ব লাগিছে আৰু বেছি ভিৰো ন এইকেইখন ফটো আপোনালোকৰ ওচৰতে লৈ আহিছোঁ ভিডিঅ' কৰা নহ'লে কাৰণ সেই মোমেণ্টটো কেপচাৰ কৰিবই নহ'লে আমি লগ পালোঁ কথা পাতিলোঁ অকণমান টাইম সেয়াই আৰু ফটোকেইখনকে দেখালোঁ আপোনালোকক এতিয়া আমি যাওঁ সোনকালে সোনকালে ওলাই যাওঁ আৰু কিবা এটা খাওঁগৈ ভোক লাগিছে এইফালে পূৰা দৌলৰ ওচৰত ভিৰ আকৌ এবাৰ যোৱা টাইমত আপোনালোকক দেখাই দিওঁ বুলি ভাবিলোঁ এতিয়া ওলাই যাম আমি দৌলৰ পৰা দৌলৰ বেক চাইডত আছিলোঁ কিন্তু আমি পুখুৰী পাৰৰ ফালে যাম বুলি ভাবিছিলোঁ কিন্তু যোৱা নহ'ল সোনকালে ওলাই যাওঁ বহুত বেছি ভিৰো ন ইমান বেছি ভিৰ হৈ আছে নহয় আৰু ৰ'দ জাক যে ইমানেই ধৰিছে নহয় এতিয়া মানে গৰমো লাগিছে অলপ অলপ আৰু তাতে ইমানখিনি ছোৱালীৰ মাজত বা ইমানখিনি মানে গোটেই ল'ৰা ছোৱালী চবৰে মাজত নেটৱৰ্কটো যে ইমানেই ডিষ্টাৰ্ব দিছে নহয় মানে মোৰ নেট চলা নাছিলে মই কিবা এটা মিষ্টাৰক দেখাম বুলি কৈছিলোঁ এইটো কিবা এটা চাবা মই ইউটিউবত গৈ পিনি কিন্তু মই নোৱাৰিলোঁ মানে এতিয়া আমি ওলাই যাওঁ গৈ পিনি কিবা এটা খাই ল'মগৈ কেতিয়াবা আমাৰ নভবা নিচিন্তাকৈ কিছুমান আমি মানে হৈ যায় আমাৰ লগত যেনেকৈ আজি মই সোমাই আহোঁতে কৈছিলোঁ যে ভাইল পি জি আহে তো কিন্তু ভিতৰত গৈ যে লগ পাম মই অকণমানো ভাবি অহা নাছিলোঁ কিন্তু লগ পাই গ'লোঁ ভাল লাগিলে বহুত হাই গাইজ গুড মৰ্ণিং যোৱাকালি ভিডিঅ' কৰা ৰাতি আহি যে মোৰ ইমান বেছি ভাগৰ লাগিলে নহয় ঘৰতে থাকিলোঁ আৰু তাৰপিছত অকণমানো ভিডিঅ' কৰা নহ'লে নকৰিলেও ভাবিলোঁ যে মৰ্ণিঙো ভিডিঅ'টো কৰিম আৰু ভিডিঅ'টো এণ্ডিঙো কৰিম বুলি কাৰণ বেছি দীঘল নকৰোঁ আৰু এক্সাৰচাইজ কৰি আছিলোঁ বহুত বেছি ভাগৰ লাগিছে মানে এক্সাৰচাইজ কৰি উঠি মই বোলো ভিডিঅ'টো কমপ্লিট কৰি লওঁ নহ'লে থাকি যাব সেইবাবে ভাবিলোঁ যে ভিডিঅ'টোত আহি যাওঁ তো চাহ তাহ খালোঁ খাই মেলি ৰ'দত অকণ বহিলোঁ তাৰপৰা এক্সাৰচাইজ কৰিলোঁ এতিয়া 9:30 বাজি গ'ল যাওঁ ওলাংগে ঘৰলৈ আহিলে অকণ যোৱা লেটেই হয় সেইকাৰণে মোৰ ঘৰত মানে থকাটো মানে থাকিবলৈ আহিলে কি হয় পাৰ্লাৰ যোৱা লেট হৈ যায় মানে সেইটো কাৰণে অলপ স্পীড কৰিবলৈ চেষ্টা কৰিছোঁ কিন্তু ভাল লাগিলে নাই সৰু ছোৱালী ব্লগটো চাই পিনি পাব হা মইতো তেনেকৈ ৰেডি হৈ একো যোৱা নাই বাৰু মই জাষ্ট নৰ্মেলকৈ গ'লোঁ পাৰ্লাৰ পৰা যেনেকৈ আছিলোঁ তেনেকৈ গ'লোঁ কিন্তু মই ড্ৰেছটো পিন্ধি গৈছিলোঁ সেইটো কাৰণে যে এনেকৈ যামগৈ বুলি কাৰণ একো বেলেগ শাৰী মেখেলা চাদৰ পিন্ধিবলৈতো মন নাযায় আৰু ইমান কাম কৰি পিনিনো ক'ত সেইটো গাত জোচ থাকিব ন যাবৰ কাৰণে তাৰপৰা সেইকাৰণে নহ'লে কিন্তু যিকণ পাৰিলোঁ আপোনালোকক দেখাবলৈ যিকণ পাৰিলোঁ আপোনালোকক দেখালোঁ আৰু ইমান বেছি ভিৰ নহয় এইবাৰো যে 26 জানুৱাৰী বা বন্ধ বা কিবা এনেকুৱাত কিন্তু মানুহ কমি যোৱা নাই বহুত মানে ছোৱালীবোৰৰ এনাৰ্জি কিন্তু আছে আকৌ দেই মানিব লাগিব বহুত দূৰৰ দূৰৰ পৰাও আহিছে ন যেনেকৈ নহওক সেই সাহসটো মানে আছে আৰু সৰস্বতী বুলি ক'লে কিয় নাথাকিবনো বিশেষকৈ সৰস্বতী বুলি ক'লেতো থাকিবই লাগিব তো সেয়ে এইফালে আমাৰ পৰ্দা চৰ্দাবোৰ চব খুলি থৈছে ধুই পেলি থৈছে পৰ্দা চৰ্দাবোৰ তো লগোৱা নাই এতিয়ালৈকে তো ঠিক আছে আজিলৈ আহিছোঁ অহাকালি লগ মানে নতুন ব্লগত চাই থাকিব খাজাজ ব্লগছ বাই বাই